দূৰৰ পৰা দেখিছো জিলিকি থকা সূৰুজ। বহুত মোৰ ইচ্ছা আপোন ঘৰলৈ লৈ অনা মোৰ ভাষা গান কৃষ্টি উজ্বলাবৰ মন। মই পাহাৰীয়া সফল ডেকা, আছে মোৰ এতিয়াও থংনকবেৰ শক্তি, হেৰাই যোৱা নাই ৰাংচিনা দেৱৰ পৃথিৱী উজ্বলোৱা গান। শুনাচোন চোলান্দ, হাই মোৰ এটি কলি, কমলাৰ বাকলি বখলিয়াই বখলিয়াই শেষত যে ছিগিছিল হাইৰ কানুনৰ ৰোল, লং আৰু হাইৰ বিচ্ছেদৰ বিননি। ওলাই আহা নৱপ্ৰজন্ম, সাহিত্যৰ পোহৰ আহিছে, জিলিকিব আমাৰ মাত, আমাৰ ভাষা, আমাৰ কথা। আমি ইতিহাস ৰচিম, চিৰঞ্জীৱী হ'ব আমাৰ সপোন। ইতিহাসে কব মুচেৰা কিহিৰৰ পৰা আৰম্ভ কৰি নতুন দিনৰ কথা, পুৰণি আৰু নতুন, পাহাৰে ভৈয়ামে ৰচিম আমি একোখনি কিতাপ। ওলাই আহা জনতা পোহৰৰ দিশে, আমি এইটো অস্ত নোহোৱা সূৰ্য, ৰাইজৰ একতাৰ বল শক্তি, আকাশ কপোৱা চিঞৰ, প্ৰজন্মৰ পাছত প্ৰজন্ম পাতি যাম আমি সৃষ্টিৰ থাপনা। এইটো হ'ব আমাৰ জীৱনৰ চিহ্ন।